We started Northeast Educational Trust in 2009 with the idea of bringing about qualitative change in the field of education. We wanted to see the values which are enshrined in the Constitution of India, the values of freedom, values of equality, values of brotherhood to be visible among the people that we work with. In order for a democratic nation to flourish, it is very important for its citizens to be able to provide logical opinions. With these questions in our mind, we had started Northeast Educational Trust. When it comes to children of marginalized communities, or children who might not be from economically well-to-do the backgrounds, they are deprived of such opportunities. So in order to mitigate this gap, we had set up a free library where children from different sections of society can come together, mingle together, form friendships and explore the world of books and friendships. Resources which are available in the library, the activities we do in the library, so that the children feel encouraged and they feel nurtured in such a space. Book name is The Woman and the Few. মই NEETৰ লগত 2017 চনৰ পৰাই জড়িত। প্ৰথমবাৰ আমাৰ এনেকুৱা লাগিছিল কি মানে এইটো স্কুল নেকি, চাৰিওফালে এনেকুৱা বুকছ, তাৰপিছত গম পালোঁ নাই লাইব্ৰেৰী হয়, ষ্টৰী কিতাপবোৰ পাইছোঁ, বহুত কিবা কিবি পঢ়িলোঁ। হঠাৎ গাঁওখনত হাহাকাৰ লাগিল। লাইব্ৰেৰী বুলি ক'লে আমাৰ আচলতে দৃশ্য মনৰ আহে যে এটা শান্ত জাগা এটা, য'ত কোনো কথা নাপাতে, অকল কিতাপ আছে। আমাৰ লাইব্ৰেৰীটো এনেধৰণৰ নহয়। আমাৰ লাইব্ৰেৰীত ল'ৰা ছোৱালী আহে, কথা পাতে, কিতাপৰ বিষয়ে কথা পাতে, তেওঁলোকৰ নিজৰ জীৱনত কি হৈছে সেইটোৰ ওপৰত কথা পাতে। আমি আৰু এই চৰ্চাখিনি ল'ৰা ছোৱালীৰ মাজত আনিবলৈ অলপ এনকাৰেজো কৰোঁ। আমি বিভিন্ন গতিবিধি কৰোঁ যাতে ল'ৰা ছোৱালী কথা পাতিব পাৰে। সেই এক্টিভিটিজবোৰ শিকাৰ পাছত মোৰ লাইফষ্টাইলটো বহুত সলনি হৈছে, যেনে মই মানুহৰ লগত ভালদৰে কথা পাতিব পাৰোঁ। এতিয়া কেৰিয়াৰৰ ওপৰতো এক্টিভিটিজ হয়, আমি কেৰিয়াৰ ওপৰত আমাক কোৱা হয়, আমি কেৰিয়াৰ বস্তু কেনেকৈ কোনটো চিলেক্ট কৰিব লাগে, কি ষ্ট্ৰীম পঢ়িব লাগে, সেই বিষয়লৈও বুজোৱা আমাক। তো একবাৰ যদি ছায়েন্স পঢ়িব লগা হয়, মানে তোমালোকৰ 10ৰ মাৰ্কছ মেটাৰ কৰিব জানানে? When we started working with the children in Assamese books, we realized that the children lack not just skills in English, reading, writing, speaking, but also in Assamese. They lack basic reading skills in Assamese. When we realized that, we started working with them on their language, and that is how our language learning program was born. যিহেতু ইংলিছটো বহু ক্ষেত্ৰত আমাৰ দ্বিতীয় অথবা তৃতীয় লেংগুৱেজ হৈ যায়গৈ, আমাৰ ল'ৰা ছোৱালীসকলে কওঁতে বা লিখোঁতে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হয়। আৰু যিখিনি ল'ৰা ছোৱালীয়ে ভাষাৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হৈ আছে, সেই ভাষাৰ সমস্যাখিনি যাতে নোহোৱা কৰিব পাৰি, সেইকাৰণে তেওঁলোকে লেংগুৱেজ লাৰ্ণিং নামৰ এটা প্ৰগ্ৰেম উইপ্ৰ অৰ্গেনাইজেশ্যনৰ সহযোগত আমাৰ অৰ্গেনাইজেশ্যনে চলাই লৈ গৈছে। আমি বেচিকেলি লেংগুৱেজ লাৰ্ণিং প্ৰগ্ৰামটো স্কুলত ইমপ্লিমেণ্ট কৰি আছোঁ। এতিয়া বৰ্তমান গুৱাহাটীত 15খন গভৰ্ণমেণ্ট স্কুলৰ লগত আমি জড়িত হৈ আছোঁ।
এনেকুৱা ল'ৰা ছোৱালী আছে যিয়ে ধৰক কিছুমানৰ লাৰ্ণিং লেভেলটো ক্লাছ 5ৰ হয় কিন্তু কিছুমানৰ নহয় চ' এনেকুৱা ক্ষেত্ৰত আমাৰ যিবিলাক এপ্ৰ'চ ইউজ কৰা হয় লেংগুৱেজ লাৰ্ণিং প্ৰগ্ৰামৰ সেই এপ্ৰ'চবিলাকে ল'ৰা ছোৱালীৰ মাজত সেই গেপটো নোহোৱা কৰি দিয়ে লেংগুৱেজ লাৰ্ণিং প্ৰগ্ৰামটো আমি ইমপ্লিমেণ্ট কৰোঁতে কিছুমান আমি মেথড ইউজ কৰোঁ যেনে শ্বেয়াৰ্ড ৰিডিং ৰাইটিং বা গাইডেড ৰিডিং ৰাইটিং বেলেঞ্চ এপ্ৰ'চ ফনিক এপ্ৰ'চ আমি লেছন প্লেনিং বা TLM এইবিলাক আমি ব্যৱহাৰ কৰি ষ্টুডেণ্টক পঢ়াবলৈ চেষ্টা কৰোঁ আমি কেতিয়াবা বিগ বুক বা ফ্লেছ কাৰ্ডছ বা মাজে মাজে আমি ইউটিউব ভিডিঅ' যাতে তেওঁলোকে পঢ়া শুনাটো কেৱল এটা গধুৰ বুজা বুলি নাভাবি ফান এক্টিভিটিত যাতে তেওঁলোকে কৰিব পাৰে NEETৰ মই বিভিন্ন ধৰণৰ ধৰক ট্ৰেইনিং গৈছোঁ আৰু ল'ৰা ছোৱালীয়ে আমাৰ NEETৰ পৰা যিটো আমি পাইছোঁ NEETৰ ৰিচোৰ্চ পাৰ্চনবিলাক আহি শিকাই আছে আমাৰ অতি ভাল আৰু খুব ভাল পাইছোঁ NEET হেৰিটো সেইকাৰণে NEETৰ সেই বস্তুটো আমাৰ মানে সেই হেৰিটো অতি ভাল হৈছে আৰু খুব ভাল পাইছোঁ মোৰ ভাল লাগিছিলে দেখি যেতিয়া তেওঁলোকে ক্লাছ কৰিবলৈ যায় ল'ৰা ছোৱালীখিনি খুব উৎসাহিত হয় লগতে কি হয় আমাৰ বিদ্যালয়সমূহত পৰ্যাপ্ত পৰিমাণে শিক্ষক শিক্ষয়িত্ৰীৰ যিহেতু এতিয়াও অভাৱ আছে তেওঁলোকে যেতিয়া ক্লাছ কৰিবলৈ যায় আমাৰ শিক্ষকসকলো অলপমান উৎসাহিত হয় লগতে তেওঁলোকৰো অলপমান কাম কমি যোৱাহেন হয় ফাৰ্ষ্ট যেতিয়া মই NEETৰ অফিচলৈ আহিছিলোঁ একচুৱেলি তেওঁলোকৰ লাইব্ৰেৰীলৈ আহিছিলোঁ মোৰ বৰ ভাল লাগিছিল দেখি যে সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে উপযোগী পুথিবিলাক আছিলে সেইটো টিচাৰখিনিৰ কাৰণে ক্লাছ 6ৰ ক্লাছ 6ৰ আৰু এইখন ক্লাছ 7 মানে অসমীয়া অনুবাদটো তলতে দি দিছে সেইটোতো বহুত ভাল কথা বহুত ভাল লাগিব Though we had conducted teacher training workshops right from the beginning, we started developing our teacher engagement program in a structured manner. We started providing workshops, mentorship program and exposure visits to our library through our teacher engagement program. We had developed 4 courses on, one was on teaching English in a multilingual classroom, the second was on teaching English in an elementary level, the third was on teaching Assamese at foundation level and the fourth is on teaching creating vibrant libraries. We had also supported more than 800 teachers through these workshops. We also collaborated with CML Trust, Center for Microfinance and Livelihood in this year and we are currently training government teachers that they are associated with. They are basically working with around 125 schools in 3 districts of Assam. Around 2021, we had also started an ECC program when we realized that children who come to our library are accompanied by the younger siblings. আমাৰ এই ECC প্ৰগ্ৰামটো 2 বছৰৰ পৰা 6 বছৰলৈ বাচ্চা এনৰোল হয় আমি ECC প্ৰগ্ৰামত মেইনলি 5টা ডোমেইনৰ ওপৰত কাম কৰোঁ which are physical, social, emotional, language and cognitive domain. এই ষ্টেজটোত ইহঁতক বহুত হেল্প দৰকাৰ হয় বিকজ এইটো এতিয়া যদি গাইডেন্সটো নাপায় পিছত ইহঁতৰ বহুত প্ৰব্লেম হয় লিখি আছানে দুইটাই
ये क्या है? जी। यहाँ पे एक कौन सा है? ये है আমি এডুকেশ্যনৰ বাহিৰত চিলড্ৰেন সিহঁতক এক্সাৰচাইজ ইন আ প্লেফুল মেথড আৰু ডিফাৰেণ্ট স্পৰ্টছ, ডান্স, ক্ৰাফ্ট আৰু ছিংগিং প্ৰভাইড কৰা হয়। চনত আমি শোণিতপুৰ জিলাতো এটা নতুনকৈ কমিউনিটি লাইব্ৰেৰী এটা আৰম্ভ কৰিলোঁ। আমাৰ ইয়াৰে এটা উইং বুলি ক'ব পাৰে, অনুভৱ নামৰ লাৰ্ণিং চেণ্টাৰত আমি আৰম্ভ কৰিছোঁ। और अनुभव लर्निंग सेंटर इसीलिए रखा हमने क्योंकि यहाँ पे बच्चे लोग को आकर सीखने का मौका मिलता है। ये नहीं है कि सिर्फ छोटे बच्चों को, लेकिन बड़े बच्चों के लिए भी हम अलाउ करते हैं। इस लड़की का नाम क्या है? चंपा। बर्तन धुलाते समय क्या करती है? गाना गाती है। तो ब्रश लगा के ब्रश करते समय भी वो गाना गाती है। तो उसको गाना गाने का बहुत शौक। मैं লগৰ লগত আহিছিলোঁ ইয়াত প্ৰথমবাৰ। ইয়াত আহি পেলাই কিতাপ চাওঁ, আকৌ ইয়াৰ পৰা কিতাপ লৈও যাওঁ। ছাৰবিলাকে মানে বিভিন্ন ধৰণে আমাক কাহিনী শুনাইছিলে, দীপা ছাৰে ৰিড এলাউড কৰিছিলে, মানে ভাল লাগিছিলে ছাৰক চাই পেলাই। মানে এনেকুৱা হৈ গৈছিলে যে যেতিয়া এইটো নাছিলে তেতিয়া আমাৰ চিধা আছিলে স্কুলৰ পঢ়া, খেলা ধূলা কৰা, মোবাইল চোৱা, এইটোৱে আছিলে। কিন্তু যেতিয়া ইয়াৰ লাইব্ৰেৰী হ'লে এতিয়া স্কুলৰ পৰা আহি লাইব্ৰেৰীত আহিব লাগিব। স্কুলত কি হয় মানে টিচাৰবিলাকে ষ্ট্ৰিক্টলি বুজায় এটা কথা, টিচাৰবিলাক ষ্ট্ৰিক্টলি থাকিব লাগিব ইয়াত, কাৰণ ইয়াত মানে চব টিচাৰবিলাক ফ্ৰেণ্ডলি নিচিনা ভালদৰে বুজায়। যদি কিবা ডাউট থাকে স্কুলত টিচাৰক সুধিব ভয় লাগে, ক্লাছৰ ওচৰত মানে ভয়টো এটা লাগি যায় ছাৰৰ ওচৰত, কিন্তু ইয়াত আহি মানে সুধিব পাৰিম মই। আমি এইবোৰ লাইব্ৰেৰী এক্টিভিটিবোৰ কৰি থকাৰ লগতে যোৱা বছৰৰ পৰা আমি যাতে চৰকাৰী স্কুলৰ ষ্টুডেণ্টবোৰে আমাৰ লাইব্ৰেৰীত আহি পেলাই যাতে একাডেমিক ছাপৰ্টটোও পায়, তাৰ বাবে আমি ফ্ৰী টিউশ্যন কৰাব ল'লোঁ। ফ্ৰী টিউশ্যন আমাৰ অংক আৰু অসমীয়া, ইংলিছ আৰু হিন্দী এইকেইটা ছাবজেক্ট কৰা হয়। লগতে যদি ছায়েন্সৰো কিবা প্ৰব্লেম থাকে সেইবোৰো আমি কৰাই দিওঁ। Through our community library, we conduct certain annual programs, annual events, and Chungkrang Alap happens to be one of our flagship annual events. We had started it in 2019 with the support of Oil India Limited. Basically, during summers, we conduct a series of workshops, be it on role play, drama, dance, music, art, and whatever the children learn from these workshops, they showcase it in a day-long program called Chungkrang Alap. Since 2023, we have been having Chungkrang Alap in Sonitpur district also. So now it has become a 2-district program. We have one in Guwahati, we have another one in Sonitpur, and in the coming year we will be having in Soraida also. মই দেখিছোঁ এইখিনি ল'ৰা ছোৱালীৰ বহুখিনি আত্মবিশ্বাস বাঢ়িছে, কথা ক'বলৈ পাৰিছে, আনকি ষ্টৰী টেলিঙৰ নিচিনা সাধু কথা ক'বলৈ শিকিছে, কবিতা আবৃত্তি ধুনীয়াকৈ কৰিব পাৰিছে।
तो मुझे ऐसा एक्सपीरियंस हो रहा है कि हाँ स्कूल में कुछ ना कुछ परिवर्तन तो आ रहा है नॉर्थ ईस्ट एजुकेशनल ट्रस्ट के द्वारा। For the coming years, we are slowly emerging as a resource organization, and we would like to expand our reach. We would like to expand the language learning program, and we would like to expand the reach of our teacher education program across Northeast India as well as eastern part of India.